নমস্কার মনে পাগল পুনর্বার সকলকে স্বাগত জানালো আশা করো সকলো ভালে আছে আজি মই সকলোৱে ভাল পোৱা ভাজি এখন বনাবলৈ ওলাইছো দেউতাকে মানে মোৰ হাজবেণ্ডৰ কথা কৈছে ভাজিখন খাবলৈ খুবেই ভাল পায় ভাতকেইটা টকালি টকালি পায় ভাজিখন পালে আৰু মোৰ ল'ৰা ছোৱালীকেইটাও ভাল পায় ময়ো ভাল পাওঁ ভাজিখনকে বনাবলৈ লৈছোঁ আৰু লগতে বোলে আপোনালোকলৈও আগবঢ়াওঁ আজি ভাজিখনৰ কাৰণে লৈছোঁ এই দুটুকুৰা ৰঙলাও দুটা কণী এটা পিঁয়াজ পাঁচ ছয় ফুটা নহৰু এডোখৰ আদা আৰু দুটা পকা জলকীয়া আৰু লৈছোঁ ইয়াৰ অলপ মিট মচলা লৈছোঁ আধা চামুচমান এয়া আধা চামুচ জালুকৰ গুড়ি লৈছোঁ জিৰা ধনিয়া গুড়ি এচামুচ দুচামুচ আৰু লাগিব হালধি নিমখ আৰু তেল এতিয়া মই ৰঙালাওটো পৰা সৰু সৰুকৈ কাটি ল'ম পিঁয়াজটো সৰু সৰুকৈ কাটি ল'ম আৰু আদা আৰু নহৰু অলপ আধা ঘণ্টা কৰি ল'ম এয়া মই গেছটো জ্বলাই কেৰাহীখন গৰম হ'বলৈ দিছোঁ এতিয়া ইয়াতে দিম কেৰাহীখন গৰম হৈ গৈছে ইয়াতে এতিয়া দিম তেল দুই তিনি চামুচমান তেল দিব এইখিনি গৰম হৈ গৈছে এতিয়া আমি ইয়াতে পিঁয়াজ পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱা দিলে ভাজিম পিঁয়াজখিনি ৰঙচুৱা হৈ গৈছে এতিয়া ইয়াতে দিম নহৰু আদা আৰু এইটো পিঁয়াজখিনি ইয়াতে দিম আদা নহৰু কেঁচা গোন্ধটো যোৱালৈকে অকণমান ভাজিম ইয়াতে এয়া আধা চামুচ হালধি দিছোঁ ইয়াতে এয়া জিৰা আৰু ধনিয়া গুড়িখিনি দি দিম আৰু দিম এয়া জালুকৰ গুড়ি ইয়াতে দি দিম এতিয়া অলপ মই লৰাই জলকীয়াকেইটা ফালি দিব অকণমান জ্বলা হ'লে ভাল লাগিব জ্বলাটো আপোনালোকৰ নিজৰ প্ৰয়োজন অনুসৰি ল'ব অকণ ইয়াতে এই জালুকৰ গুড়ি অলপ দিয়া হৈছে এতিয়া আমি মচলাখিনি ভাজ খাই গৈছে আমি ইয়াতে এতিয়া ৰঙলাও দি দিম ইয়াতে আমি এতিয়া নিজৰ প্ৰয়োজন অনুসাৰি নিমখ দিম মই সদায় কমকৈ বনাওঁ আমি দুজনৰ কাৰণে বনাওঁ প্ৰায় মোৰ গ্ৰামমান আছিলে ৰঙলাও তাৰ কাৰণে মই এতিয়া এই আধা চামুচ নিমখ এইদৰে গেছটো কমাই ভাজি থাকিব যেতিয়ালৈকে ৰঙলাওখিনি ধুনীয়াকৈ সিজি নাযায় তেতিয়ালৈকে লৰাই থাকিব আৰু গেছটো কমাই ৰাখিব মাজে মাজে এইখিনি লৰাই থাকিব আৰু এইখিনি পানী দিব নালাগে শুকানকৈ ভাজিব লাগিব কিন্তু অকণমান যদি লাগি ধৰা নিচিনা হয় অকণমান পানী দিব অকণ অকণ কিনাৰে কিনাৰে এইদৰে লৰাই লৰাই ধুনীয়াকৈ সিজি যোৱালৈকে ভাজিব লাগিব একেবাৰে দুই এচামুচকৈ পানী দিব পানী দি অলপ অলপ দি দি গেছটো একেবাৰে চিম কৰি ৰাখিব যাতে ভাজিখিনি জ্বলি নাযায় ৰঙালাওখিনি সিজি গৈছে এতিয়া আমি ৰঙালাওখিনি একদম ধুনীয়াকৈ হেতা দি একদম ভাঙি দিম গোটেই ৰঙালাওখিনি
Lupa, punya tadi video gue,